Hi friends, my Lohit. My YouTube channel is and gardening. I am so to so, size it is dendrobium hybrid. It is my mota moti ek din mah mana kotha. It is my tasili bolen logai silo. Apnok dekhoi silo apnok hokulo ke. Pasai silo. Ba jihete nice hai. Hete sabo pare mo kya gay. Itu mau aru itu ada sih. Itu ada kan. Ini mau lower besut kena kau jatuh nolisu mau heavy kayak aja kong. Lower tu kau sih nanti mau kena kau jatuh nolisu itu kong. Aku tu mau ya ini blog nasil, mouse blog nasil ini blog. Ini mau kayak ini mana aku tu dulu mouse ya. Jadi tu hukulai jane karena aku mau itu bohong soli esa. Jadi ini pisah itu bohong kori saja. Hukulai ini pakai bohong. সেইকাৰণে মই ইয়াত এটা মই বৰষুণ পাই ৰাখিছোঁ যদি মই গ্ৰেনাইটো ৰাখিছোঁ কিন্তু ইয়াত বৰষুণ পায় পাতবিলাক চাগে ইমান হেল্ডি হৈছে আৰু নতুন কেইখিজ ওলাই আছে এইটো এটা সেইটো ওলাইছে এইটো এইটো দুটা ওলাইছে এইটো এটা এটা সৰু আৰু এইটো এটা ডাঙৰ ইয়াত মই কি কৈছোঁ লগোৱাৰ পিছত তুমি থুলমূলকৈ কৈছোঁ ইয়াৰ প্ৰতিমাখিনি কথা ইয়াত মই এঙাৰ একেবাৰে তলত মই ইটৰ টুকুৰা তাৰপিছত মই যিটো এঙাৰ ইটৰ টুকুৰা গছৰ চাল আৰু নাৰিকলৰ বাকলি মই মিক্স কৰিছিলোঁ মিক্স কৰি ইয়াত দিছোঁ তাৰপিছত মই মোটামুটি দহ দিন এসপ্তাহলৈকে মই দহ দিন বাৰ দিনলৈকে মই একো ইয়াত ফাৰ্টিলাইজাৰ ইউজ কৰা নাই তাৰপিছত মই কি কৰিছোঁ ফাৰ্টিলাইজাৰ ইউজ কৰিছোঁ এম বি কে 1919 মই ৰিচেণ্টলি দুদিনমান আগতে এই কি আনিছোঁ অৰ্কিড বন গ্ৰয়িংটো আনিছোঁ আৰু এই ফ্লাইং ফ্লাইঙৰ কাৰণে সেইটোও আনিছোঁ এই ইউজ কৰা নাই দিয়া নাই পানীৰ বৰষুণ পৰাৰ কাৰণে আপুনিও বৰষুণৰ কাৰণে দিব যদি বৰষুণো পাই আছে তেতিয়া দিব নালাগে চাই সেইবিলাক কিমান টান হৈছে এতিয়া আৰু ওলোৱাৰ সম্ভাৱনা আছে কেইকেইজ নতুনকৈ আৰু ইয়াত আপুনি যিমান পাৰে পাৰে বৰষুণ পোৱা ঠাইত ৰাখক একো নহয় অকল বেছিকৈ ৰদ নপোৱা ঠাইত ৰাখিলে হ'ল মইতো পাই আছে এইটো মই গ্ৰীণেটৰ তলত ৰাখিছোঁ সেইকাৰণে অকণ মানে যদিও ৰদ পায় ইমান কি নহয় ৰদবিলাক ইমান ভালকৈ কি নালাগে বা গৰম নাপায় সেইকাৰণে পাতবিলাক ইমান হেল্ডি হৈ আছে এইকণ অকণ কি হৈছে সেইকাৰণে মই কাটি দিম পাতখন আৰু আপোনালোকে ইয়াত মাজে মাজে কি কৰিব যিহেতু বৰষুণ পৰি আছে সেইকাৰণে আপুনি ইয়াত চাফ মাজে মাজে মোটামুটি যদি আপোনালোকে সোমবাৰ আজি বৃহস্পতিবাৰ আজি যদি আপোনালোকে ইয়াত যিকোনো ফাৰ্টিলাইজাৰ দিয়ে তেনেহ'লে ইয়াৰ চাৰি পাঁচদিন পিছত আপোনালোকে ইয়াত ফাৰ্টিলাইজাৰ দিব যদি বৰষুণ পৰে বৰষুণ নপৰিলে ইমান এটা কি নহয় ইম্পৰ্টেণ্ট নহয় বৰষুণ যদি নপৰে তেতিয়া আপুনি দিব পাৰে ইয়াত চাফ বা তেনে যিকোনো ফাৰ্টিলাইজাৰ আৰু পাতৰ কাৰণে আপোনালোকে মাজে মাজে ইয়াত কি কৰিব পাৰে নিম অইল স্প্ৰে আচলতে নিম অইলেই ভাল অৰ্কিডৰ ক্ষেত্ৰত অৰ্গেনিক যিহেতু বেলেগ কেমিকেল ইউজ নকৰাটোৱে ভাল তেনেকৈ কৰক আৰু যদি বৰষুণ নপৰে ৰ'দ দি থাকে তেতিয়াহ'লে আপোনালোকে দিনত পাৰিলে দিনত দুবাৰকৈ পানী দিব পাৰে এবাৰ এইবাৰ দিলেও হ'ব আপোনালোকে দুই ধৰণে কৰিব পাৰে এটা হৈছে আপুনি স্প্ৰে কৰি দিব পাৰে ইয়াৰ গুৰিত তেনেকৈ আৰু নহ'লে আপুনি গামলাত বা বাল্টিত আপোনালোকে এনেকৈ লৈ সেইটো মোটামুটি গামলাত এইখিনিমান পৰ্যন্ত ডুবাই ৰাখিব পাৰে এতিয়া কি হয় এইখিনি পানী এবজৰ্ব কৰিব মোটামুটি পাঁচ মিনিটমান ৰাখিলে বেছি নহয় এইখিনিমানলৈকে ডুবাই ৰাখিব পানীত পাঁচ মিনিটমান ৰাখিলে ইয়াৰ গোটেইখিনি এবজৰ্ব কৰি ল'ব বা সেইখিনিও কৰি ৰাখিব মাটিখিনিয়ে এনেকৈ কৰিব আৰু ইয়াৰ বিশেষ ইমান যত্ন ল'ব নালাগে সেইখিনি একেবাৰে সহজ সকলোৱে ল'ব পাৰে তে এইখিনিয়ে যদি ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব বেল আইকনটো দবাই দিব